Hello everyone, আজি এটা মিনি ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আগৰ ভিডিঅটোত আপোনালোকে আহোম সকলৰ বিয়াখন নিশ্চয় দেখিলে। আজি আহিলো দৰা ঘৰৰ ৰিসেপচনলৈ। ৰিসেপচন লৈ বুলি মই মেকআপটো কৰি ললো আৰু এতিয়া খোপাটো শিখাই বানি দিছিলে। আপোনালোকে আইনাখন কিন্তু একদম ইগনোৰ কৰিব দেই। দৰা ঘৰৰ ৰিসেপচনল আহি পাইছিলোহে আনবিয়ে বুলে মোমো ওচৰলৈ যায়। মোমো মানে তাই মাহীয়েক, মানে আমাৰ পেহী ছোৱালীজনী, মৰমতে তাইক মোমো বুলি মাতে। মই বোলো ব'লা এতিয়া লৈ গৈ অলপমান বহি কথা পাতিছিলোহে, আহিলে নহয় ফটোগ্ৰাফাৰকেইটা। আমি বোলো পোষ্ট দিবলৈ নাই দেই, কথা পাতি থাকোঁতে ফটো মাৰা। এয়া হৈছে কেইখনমান ফটোৰ ফাইনেল লুক, কেনেকুৱা হৈছে জনাবলৈ নেপাহৰিব। মিনি ব্লগটো ইয়াতে সামৰিলোঁ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ আহোঁ, বাই বাই।